নমস্কাৰ আপোনালোকে চাই আছে এ বি লাইভ টুৱেণ্টি ফ'ৰ যোৱাকালি গোৱালপাৰা জিলাৰ বগুৱান কঁঠালবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত মনীশ্বৰ বোৱালীপাৰা ভাই ভাই ক্লাবৰ উদ্যোগত দুহেজাৰ চৌবিশ বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ কীৰ্তি ছাত্ৰ ছাত্ৰীৰ বিশেষ সম্বৰ্ধনা অনুষ্ঠানৰ লগতে এখনি মন পৰষা আটক ধুনীয়া সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হয় কৃত্ৰি ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা অনুষ্ঠানটোৰ পৌৰোহিত কৰে স্থানীয় অৱসৰপ্ৰাপ্ত শিক্ষক সন্মানীয় আব্দুল জলিল মিয়াই উক্ত অনুষ্ঠানটোত উপস্থিত থাকে শকৰন আলী আহমেদ চিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ শিক্ষক সন্মানীয় মজিৰ উদ্দিন আহমেদ ডাঙৰীয়া আৰু তেখেত মুখ্য বক্তা হিচাপে ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকাসকলক উদ্দেশ্যি শৈক্ষিক উন্নয়নৰ দিশত পৰামৰ্শ আৰু গঠনমূলক বক্তব্য আগবঢ়ায় লগতে অনুষ্ঠানখনিত ভাষণ ৰাখে অধিবক্তা আজিজুৰ ৰহমান ডাঙৰীয়া গোৱালপাৰা জিলা আদালত আৰু বিশিষ্ট সমাজকৰ্মী যুৱক চেচাপানী আঞ্চলিক উন্নয়ন সমিতিৰ সম্পাদক মাননীয় শ্বাহজাহান আলী ডাঙৰীয়াই ইয়াৰ পিছে পিছে কীৰ্তি ছাত্ৰ ছাত্ৰীসকলক এখন ইফুলাম গামোচা এখন কিতাপ আৰু মানপত্ৰৰে সম্বৰ্ধনা জনোৱা হয় ইটি ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ধনা অনুষ্ঠানটোৰ ঠিক পিছতেই মুখ্য আকৰ্ষণ সাংস্কৃতিক সন্ধিয়াৰ মঞ্চ মুকলিৰ উদ্দেশ্যে আমন্ত্ৰিত মুখ্য অতিথি বিধায়ক গোৱালপাৰা পশ্চিম সমষ্টি মাননীয় আব্দুল ৰছিদ মণ্ডলে সংস্কৃতি প্ৰেমীৰ ৰাইজক উদ্দেশ্যি ভাষণ প্ৰদান কৰে আৰু মণীশ্বৰ বোৱালীপাৰা ক্লাৱৰ কৰ্মকৰ্তাসকলক ধন্য়বাদ জনায় তেখেতৰ ভাষণৰ পিছতে মঞ্চ মুকলি কৰি দিয়া হয় আৰু স্থানীয় নৃত্যশিল্পীসকলে বাৰেহনীয়া নৃত্য প্ৰদৰ্শন কৰে আৰু তাৰ মাজে মাজে অনুষ্ঠানখনলৈ বিশেষভাৱে সহায় সহযোগ কৰা সন্মানিত ব্যক্তিসকলকো সম্বৰ্ধনা জনোৱা হয় ইয়াৰ পিছতে মঞ্চ শুৱনিৰ আকৰ্ষণ চালমা বৰপেটা আৰু সুদুৰ কলকাতাৰ পৰা আমন্ত্ৰণ কৰি অনা কণ্ঠশিল্পী জ্যোতি শৰ্মাই মঞ্চ শুৱনি কৰি সংগীত পৰিৱেশন কৰি সংগীত প্ৰেমী ৰাইজক আনন্দ দিয়ে যুৱকসকলে সংগীতৰ তালে তালে নাচি বাগি সংগীত উপভোগ কৰে নিউজ ডেস্ক ৰিপ'ৰ্ট চাই থাকিব এ বিলাইভ টুৱেণ্টি ফ'ৰ